এভরিওয়ান ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল আজি মই মোমো বনাম আৰু খুব সহজ পদ্ধতিত মই আজি মোমো বনাম আৰু আশা কৰো আপোনালোকে মোৰ এই ভিডিঅটো শেষলৈকে চাব আহকচোন আজি ভিডিঅটো ষ্টাৰ্ট কৰোঁ মোমো বনাবলৈ ময়দা লৈছোঁ আৰু ইয়াত এতিয়া নিমখ আৰু ৰিফাইন অইল দিম অলপমান পানী দি দিছোঁ এতিয়া ময়দাখিনি ভালদৰে মাৰি ল'ম ময়দাখিনি মাৰি লোৱাৰ পিছত ঢাকনিৰে ঢাকি 15 মিনিটমান ৰাখি থৈ দিম মোমো বনাবলৈ মই পিঁয়াজ ব্যৱহাৰ কৰিছোঁ পিঁয়াজখিনি ভালদৰে সৰু সৰু কৰি কাটি লৈছোঁ পিঁয়াজখিনি কটা হৈ গ'ল কেৰাহীত তেল দি পিঁয়াজখিনি এতিয়া বহাই দিম পিঁয়াজখিনিত অলপমান নিমখ দি দিছোঁ পিঁয়াজখিনি এতিয়া হৈ গ'ল 15 মিনিট হোৱাৰ পিছত ময়দাখিনি সৰু সৰু কৰি লাড্ডু বনাই ল'ম পুৰিৰ দৰে পাতলকৈ বেলি ল'ম এতিয়া পিঁয়াজ দি দিছোঁ অলপমান পানীলৈ চাৰিওফালে লগাই দিছোঁ এতিয়া মমোকেইটা বনাই যাম
মোমো কেটা বনুয়া হৈ গল এতিয়া পানীত মোমো কেটা বইল হবলৈ দিম মোমো বইল কৰিবলৈ মই সসপেন ব্যৱহাৰ কৰিছো আৰু সসপেনত পানী দি দিছো আপোনালোকে সসপেনৰ হলনি কেৰাহিও ব্যৱহাৰ কৰিব পাৰে পানীখিনিৰ যেতিয়া উতল আহিব তেতিয়া মোমো কেটা এটা এটা কৰি দি যাম মোমো কেটা অলপমান লৰাই দিছো মোমো কেটা যেতিয়া হ'ব তেতিয়া ওপৰলৈ ভাহি অহা দেখা যাব মোমো কেটা হৈ গ'ল আৰু এতিয়া বাকী কেইটা মোমো দি দিছো আৰু আজিৰ মোমো ৰেচিপি হৈ গ'ল আৰু আশা কৰোঁ আপোনালোকে এনেদৰে বনাই খাব বুলি আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট কৰি জনাব থেংক ইউ